Namaskar aur swagatam janaisu Prime Time 18 aur hoite studiot ma Gitashri. Namaskar studiot ma Pranchal. Aji Khunapur aur Kosutolit srishti hol soram uttejonar. Breaking news Khunapur aur Kosutolit uttejonar majote rail obarodh bedokholkari rail poth obarodh kori rail jatayat byahoto korar chesta. বহু সময় ধৰি ব্যাহত উজনি অসমমুখী ৰেলৰ চলাচল আৰক্ষীয়ে ছত্ৰভংগ দিয়ে প্ৰতিবাদকাৰী ৰেল অৱৰোধৰ ফলত পলম হল কিবাখনো ৰেলৰ চলাচল পুনৰবাৰ জনাইছো কচুতলিত অবৈধ বেদখলকাৰীয়ে যি স্থান দখল কৰি আছিল আৰু তাৰ পাছত আৰক্ষীক আক্ৰমণ কৰিছিল উচ্ছেদ চলাবলৈ যোৱাৰ সময়ত আৰক্ষীৰ কেইবাজন লোক আহত হৈছিল আৰক্ষীয়ে বাধ্য হৈ গুলীচালনা কৰিবলগীয়া হৈছিল সেই গুলীচালনাত দুজনকৈ বেদখলকাৰী মৃত্যুমুখত পৰিছে তাৰ মাজতে আহিছে ব্ৰেকিং নিউজ যে এইসকল বেদখলকাৰীয়ে উত্তেজনার মাজতে রেল অবরোধ কার্যসূচী গ্রহণ করলে কই রেল পথ অবরোধ করে রেল যাতায়াত ব্যাহত করার চেষ্টা চলালে এই সকল বেদখলকারী বহু সময় ধরে ব্যাহত হল উজনি অসমমুখী রেলর চলাচল পাছত আরক্ষীয়ে ছত্রভঙ্গ দিয়ে এই সকল প্রতিবাদকারীক রেল অবরোধের ফলত পলম হল কেবাখনো রেলর চলাচল ইয়ার রেলপথর দৃশ্য রেলবুর আবদ্ধ হয়ে থাকার দৃশ্য দেখাইছো এই রেলপথতে অবস্থান গ্রহণ করেছিল একাংশ লোকে তেওঁলোকৰ ঘর উচ্ছেদ করা হয়েছিল কারণ তেওঁলোকে জনজাতীয় যিবোৰ আবেষ্টনী আছে তাত অবৈধভাবে মাটি দখল করে বসতি স্থাপন করেছিল নিশাটোৰ ভিতরতে ঘর স্থাপন করে লৈছিল আর তেওঁলোকক তারপরে যেটা উচ্ছেদ করা হল তেওঁলোকে জঙ্গী রূপ ধারণ করলে সিমানতে সীমাবদ্ধ হয়ে না থাকিল তারপর আহলোকে রেল পথ অবরোধ করলে রেল পথ অবরোধ করার ফলত উজনি অভিমুখী কেবাখনো রেলর যাত্রা ব্যাহত হয়ে পড়ে এয়া রেল লাইনতে আবদ্ধ হয়ে পড়ার দৃশ্য এই সমূহ রেলর আমি দেখাইছো টিভির পর্দাত সেই দৃশ্য আপনার আর এই সমগ্র ঘটনাক তীব্র চাঞ্চল্য অব্যাহত থাকার মাজতে পুনর্বার এই সকল বেদখলকারীক রেল লাইনের আরক্ষে খেদি পঠিয়াবলৈ সক্ষম হয়েছে আর উত্তর পূব জনসম্পর্করক্ষী বিষয়া রেলওয়ের আমার সঙ্গে ফোন লাইনত আছে গোবিন্দন কৃষ্ণ শর্মা ডাঙরিয়া আমার সঙ্গে আছে ডাঙরিয়া আপনার অধিক তথ্য বিচারিছো আর কি কি জানাব আপনি হয় নমস্কার আজি প্রায় দুই বাজি বিশ মিনিট মানৰ সময়ত প্রায় তিনিজন তিনিশৰ পৰা চাৰিশ জন ব্যক্তি ৰেলৱে ট্ৰেকত আহিছিলে ৰেল অৱৰোধ কৰাৰ চেষ্টা কৰিছিলে প্ৰায় আঢ়ৈ ঘণ্টামান ধৰি তেওঁলোকৰ ফলত ৰেল ৰখিব লগা হ'ল ইয়াতে আমাৰ তিনিখন ট্ৰেইন টোটেল ডিলে হৈছে ইয়াৰ ভিতৰত আছে 07528 হৰগাঁৱৰ পৰা গুৱাহাটীলৈ যোৱা ডেমো 05639 শিলচৰৰ পৰা কলিকতালৈ যোৱা ট্ৰেইন আৰু এখন লিডৰ পৰা ৰঙিয়ালৈ যোৱা 15968 এই তিনিখন ট্ৰেইন এই অৱৰোধকাৰীৰ ফলত আমাৰ ডিটেনশ্যন হৈছে পলম হৈছে ৰেলৰ যাতায়াত ডাঙৰীয়া হয় পলম হৈছিলে এই তিনিখন ট্ৰেইন কিন্তু তাৰ পিছত এতিয়া পুলিচ আৰু লগতে ৰেলৰ সুৰক্ষা বাহিনীৰ সহায়ত ক্লিয়াৰ কৰা হৈছে আৰু এতিয়া বৰ্তমান চলাচল আকৌ আৰম্ভ হৈছে নিশ্চয় চলাচল আৰম্ভ হৈছে এতিয়া কোনো বাধা নাই চিন্তা কৰিবলগীয়া নাই ৰেল যাত্ৰীসকলৰ না এতিয়া চিন্তা কৰিব লগা কোনো কথা নাই আৰু অব্যাহতভাৱে ৰেল যাত্ৰা চলি থাকিব ধন্যবাদ কৰিঞ্জন কিশোৰ শৰ্মা ডাঙৰীয়া উত্তৰ পূব ৰেলৱেৰ মুখ্য জনসম্পৰ্কৰক্ষী বিষয়া আৰু আমি পৰৱৰ্তী সময়ত এই সন্দৰ্ভত অধিক তথ্য জনাই থাকিম কিন্তু এই মুহূৰ্তৰ ভাল খবৰটো হৈছে পুনৰ ৰেলৰ চলাচল আৰম্ভ হৈছে আৰু উচ্ছেদক লৈ খুনাপুৰৰ কচুতলিত যি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল এতিয়াও চেপা উত্তেজনা অব্যাহত আছে তাত উচ্ছেদ চলাবলৈ যোৱা আৰক্ষীৰ ওপৰত বেদখলকাৰীয়ে আক্ৰমণ সংঘটিত কৰে জাতি জোং দা কোঠালৈ আক্ৰমণ কৰে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলী চলাবলৈ বাধ্য হৈছিল আৰু সেই গুলী চালনাৰ ফলতেই নিহত হৈছিল দুই বেদখলকাৰী নিশাটোৰ ভিতৰতে তেওঁলোকে পৰিকল্পনা ৰচনা কৰি লৈছিল আৰক্ষীক আক্ৰমণৰ হাইদৰ আলী আৰু জুবাহিদ আলীৰ মৃত্যু হৈছে পুনৰবাৰ জনাইছো হাইদৰ আলী আৰু জুবাহিদ আলীৰ মৃত্যু হৈছে লাঠি দা জোং লৈ আৰক্ষীক আক্ৰমণ কৰিছিল তেওঁলোকে সন্দেহ কৰা হৈছে কোনো তৃতীয় শক্তি এওঁলোকক প্ৰৰোচিত কৰিছিল বেদখলকাৰীৰ আক্ৰমণত ৰাজচক্ৰ বিষয়া আহত হৈছে খুনাপুৰ ৰাজচক্ৰ বিষয়া আহতৰ খবৰ সন্দেহজনক নাগৰিকৰ আক্ৰমণ আৰক্ষীৰ ওপৰতো আৰক্ষীৰ প্ৰায় আঠজনকৈ জোৱান আঘাতপ্ৰাপ্ত হ'বলগীয়া হয় ট্ৰাইবেল বেল্ট অৰ্থাৎ জনজাতীয় আৱেষ্টনীৰ মাটিত এয়া বেদখলৰ খবৰ বসতি স্থাপন কৰিছিল তেওঁলোকে বেদখল কৰি আৰু জনজাতীয় আৱেষ্টনীত পকী ঘৰ সাজিছিল তেওঁলোকে আহত হৈছে আৰক্ষী দীপেন গগৈ মানৱজ্যোতি চুতীয়া অমৰজ্যোতি বৰুৱা বেদখলকাৰী আক্ৰমণত এগৰাকী মহিলা আৰক্ষীও আহত হোৱাৰ খবৰ আমি জনাইছোঁ
সোনাপুৰৰ কচুতলীত সন্দেহযুক্ত নাগৰিকক উচ্ছেদৰ সময়তে উত্তপ্ত হৈ পৰিল গোটেই পৰিস্থিতি। লাঠি দা জোং লৈ শতাধিক লোকে উলাসি দলে বলে আক্ৰমণ আৰম্ভ কৰিলে আৰক্ষীৰ প্ৰশাসনৰ লোকৰ ওপৰত। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলী চালনা কৰাত আৰক্ষীৰ গুলীত নিহত হৈছে দুই বেদখলকাৰী। ঘটনাৰ পিছতে কচুতলীত অধিক নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে। বেদখলকাৰীৰে আৰক্ষীৰ প্ৰচণ্ড সংঘাত। ৰণধলি সোণাপুৰত আৰক্ষীৰ গুলীত দুই বেদখলকাৰীৰ মৃত্যু। উচ্ছেদৰ চতুৰ্থ দিনা সোণাপুৰৰ কচুতলীত ভয়ংকৰ উত্তেজনা। সোণাপুৰৰ কচুতলীত প্ৰশাসনৰ উচ্ছেদ অভিযানৰ সময়তে সংঘটিত হয় ভয়ংকৰ পৰিস্থিতি। আৰক্ষী প্ৰশাসনৰ লোকলৈ অবৈধ সংখ্যালঘু বাংলাদেশীয়ে কৰে শিলাবৰ্ষণ। এই মুহূৰ্তত আমি সেইসমূহ দৃশ্য দেখিলোঁ। যিসকল প্ৰতিবাদকাৰীয়ে কেইটামান মুহূৰ্তৰ হাতত লাঠি জোং লৈ আছিলে সেইসমূহ দৃশ্য আৰক্ষীৰ হাতত আহি পৰিছে। আৰু আৰক্ষীৰ উল্লেখ কৰিছে যে এই ধৰণৰ কাঁচি বা তেখেতসকলে এই ধৰণৰ খন্তা এই ধৰণৰ সামগ্ৰী কিছুমান হাতত লৈ তেখেতসকলে আহিছিল। আপোনালোক প্ৰতিবাদকাৰীৰ হাতৰ পৰা আনিছে আপোনালোকৰ আঘাত হোৱা তেখেতসকলক কাৰোবাক আঘাত কৰা হৈছে নেকি? শিলগুৰি লাগিছে সিহঁতকো। তেওঁলোকে কি কি আক্ৰমণ কৰিছে? আপোনালোকে উল্লেখ কৰিছে এনেকুৱা ধৰণৰ লাঠি জোং আছে, তাৰ ওপৰত শিল বা তেনেকুৱা ধৰণৰ কিবা সামগ্ৰী উলিয়াইছে নেকি আপোনালোকলৈ? তেনেকুৱা সামগ্ৰী উলিয়াইছে। উচ্ছেদিত ৰুদ্ৰমূৰ্তি দেখি ঘটনাস্থলীৰ পৰা দলে পলে পলাবলৈ বাধ্য হয় আৰক্ষী প্ৰশাসনৰ লোকে। বেদখলকাৰীৰ আক্ৰমণত আহত হল মহিলা আৰক্ষীসহ কেইবাজনো আৰক্ষীৰ লোক আৰু দণ্ডাধীশ। ইফালে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে গুলীচালনা কৰিবলৈ বাধ্য হয় আৰক্ষী। ইয়াৰ পিছতে আৰক্ষীয়ে চলোৱা গুলীচালনাত আহত হয় কেইবাজনো বেদখলকাৰী। ইয়াৰে দুই বেদখলকাৰীৰ সোণাপুৰ জিলা চিকিৎসালয়ত মৃত্যু হয়। আৰক্ষীৰ গুলীত নিহত বেদখলকাৰী হাইদৰ আলী আৰু জোৱাহিদ আলী। উল্লেখযোগ্য, সোণাপুৰৰ কচুতলীত চাৰিদিন ধৰি চলি আছিল উচ্ছেদ অভিযান। তিনিদিন শান্তিপূৰ্ণভাৱে উচ্ছেদ অভিযানৰ পিছতে আজি বেদখলকাৰীয়ে আক্ৰমণৰ লক্ষ্য কৰি ললে আৰক্ষী প্ৰশাসনৰ লোকক। হয়, যিসকল লোকে আৰক্ষীৰ ওপৰত আক্ৰমণ কৰিছে তেওঁলোকে বিভিন্ন ধৰণৰ অস্ত্ৰ শস্ত্ৰ লৈ আহিছিলে, শিল দলিয়াইছিলে। গতিকে তেনেকুৱা আক্ৰমণত আৰক্ষীৰ লোক কেইবাজনো আমাৰ আঘাতপ্ৰাপ্ত হৈছে। তেওঁলোকক আমি চিকিৎসাৰ বাবে হস্পিটেললৈ পঠাইছোঁ। উচ্ছেদস্থলীত হাতে হাতে দা লাঠি লৈ ওলাই আহিল শ শ অবৈধ বাংলাদেশী। উত্তেজিত বেদখলকাৰীয়ে শিলগুটি দলিয়াই ভাঙিলে আৰক্ষীৰ দুখনকৈ বাহনৰ আইনা। ভয়ংকৰ আক্ৰমণত আহত হৈছে এগৰাকী মহিলা আৰক্ষীসহ হাবিলদাৰ দীপেন গগৈ, মানৱজ্যোতি চুতীয়া আৰু অমৰজ্যোতি বৰুৱা। বাংলাদেশী বেদখলকাৰীৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হয় সোণাপুৰ ৰাজচক্ৰ বিষয়া তথা দণ্ডাধীশ। ঘটনাত কথমপি প্ৰাণৰক্ষা কেইবাগৰাকীও প্ৰশাসনিক বিষয়াৰ। ইফালে সোণাপুৰৰ কচুতলীত এতিয়াও অব্যাহত আছে চেপা উত্তেজনা। উচ্ছেদস্থলীত মোতায়েন কৰা হৈছে বৃহৎ সেনা আৰক্ষীৰ লোক। উল্লেখযোগ্য যে সোণাপুৰৰ কচুতলীত ট্ৰাইবেল বেল্টৰ প্ৰায় 100 বিঘা মাটি 150 ঘৰ লোকে কৰিছিল বেদখল। সোণাপুৰৰ পৰা মৌচম বৈশ্যৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এবাৰ গুৱাহাটীৰ গড়ভগা বনাঞ্চলত চাঞ্চল্যকৰ হত্যাকাণ্ড। চুৰিৰে হানি খুচি এজন লোকক হত্যা কৰিলে দুৰ্বৃত্তই, তিনিজন লোকক দুৰ্বৃত্তৰ আক্ৰমণ, আহত এজনৰ অৱস্থা সংকটজনক। এই সমগ্ৰ ঘটনা সংঘটিত হৈছে গুৱাহাটীৰ গড়ভঙা বনাঞ্চলত। এক চাঞ্চল্যকৰ হত্যাকাণ্ড। এখন বাণিজ্যিক আল্টো বাহনৰ ভিতৰত উদ্ধাৰ হল নিহতজনৰ মৃতদেহ। বাহনখনৰ নম্বৰ হৈছে AA01QC8994। দুপৰীয়া 1:30 বজাত গড়ভঙা বনাঞ্চলত প্ৰৱেশ কৰিছিল এই বাহনখনে। বনাঞ্চলৰ প্ৰৱেশদ্বাৰত পংকজ কলিতা নামৰ এজন লোকৰ নামত প্ৰৱেশ কৰিছিল এই বাহনখনে।
এই ঘটনাক কেন্দ্র করে চাঞ্চল্যর সৃষ্টি হয়েছে। গুৱাহাটীর গড়ভঙ্গা বনাঞ্চলত এক চাঞ্চল্যকর হত্যাকাণ্ড, চুরিরে হানি খুশি এজন লোকক হত্যা করলে দুর্বৃত্তই, তিনিজন লোকক দুর্বৃত্তর আক্রমণ, আহত এজনের অবস্থা সংকটজনক। এখন বাণিজ্যিক এল্টো বাহনের ভিতর উদ্ধার হল নিহতজনের মৃতদেহ। সেই বাহনখনের নম্বর হয়েছে AS01QC8994। আমার সতীর্থ সাংবাদিক উৎপল হালৈ বর্তমান ফোন লাইনত আছে। উৎপল, অধিক তথ্য বিচারিছো আপনার পৰা। হয় চাওক, রাজধানী চহর গুৱাহাটী মহানগর সমীপতে থাকা গড়ভঙ্গা বনাঞ্চল প্রত্যেক দিনে যখন লোকে ভ্রমণের এটার সাবধান হবার হল, কারণ আজি দিনের দেড় বজাত AS01QC8994 নম্বর এখন এল্টো বাহনে প্রবেশ করেছিল আর দেড় বজাত প্রবেশ করেছিল। প্রবেশ করার সময় যেহেতু বন বিভাগের লোক প্রবেশদ্বার থাকে আর তাত সহি করেছিল পঙ্কজ কলিতার নামত, আর পঙ্কজ কলিতার বেহারবাড়ির ঘর বলে তাত উল্লেখ করেছিল, আর সেই দৃশ্য আমার এটা আহি পড়েছে। আর ভিতর ভাগত প্রবেশ করার পিছতে সন্ধ্যার ভাগত খবর আহিলে যে সেই বাহনখনত একটা মৃতদেহ আছে আর আন এটা লোকে ইতিমধ্যে সংকটজনক অবস্থা তারে পাহাড়ের পর তলত পড়ে থাকা বলে উল্লেখ করেছে, উলঙ্গ হয়ে পড়ে থাকা বলে এই মুহূর্তে আমার ওসর খবর আছে। অর্থাৎ এজন হোক হত্যা করা হয়েছে আর আনজনক তার তলত পড়ে থাকা হয়েছে আর আন এজন আঘাতপ্রাপ্ত হয়ে আছে। আর এই গোটাই ঘটনার যে স্থানের কথা উল্লেখ করো, তেতিয়াহলে লখরার পরা প্রায় 21 কিলোমিটার আগত গড়ভঙ্গা আছে আর গড়ভঙ্গার পর 3 কিলোমিটার আরো আগুয়ে যাব লাগবে, অর্থাৎ 24 কিলোমিটার আগত 7 নম্বর গেট বলে কোয়া হয়, আর সেই 7 নম্বর গেটত এই গোটাই ঘটনা সংঘটিত হয়েছে। এজনক হত্যা করা হয়েছে, আন এজনে সংকটজনক অবস্থা আছে আর আন এজনের অবস্থা সংকটজনক বলে উল্লেখ করেছে। এই মুহূর্তে উল্লেখ করেছো এজনের মৃত্যু সংখ্যত পড়েছে, আর প্রারম্ভিক পর্যায়ত যুদ্ধ বন বিভাগের লোক আছে তেখেতসকল যোগাযোগ করেছিল বা আরক্ষী প্রশাসনের যোগাযোগ করেছো, তেখেতসকলে উল্লেখ করেছে যে যদিও চুরির কথা উল্লেখ করা হয়েছে হানি খুশির কথা, কিন্তু এই মুহূর্তে কিন্তু পিস্তলের হয়তো গুলির কথাও কিন্তু একটা এঙ্গুল আরক্ষী পাইছে। যেহেতু লাইনত থাকিব, গড়ভঙ্গাত নিহত লোকজন গাড়ি চালক বলে যেহেতু কোয়া হয়েছে, চালকর আসনতে উদ্ধার হয়েছে মৃতদেহটো, পাহাড়ের তলত উদ্ধার হয়েছে গাড়িখনের মালিকক, আর গুরুতরভাবে আহত অবস্থা উদ্ধার হয়েছে গাড়ির মালিকক, বিট অফিসার আর বনকর্মী উদ্ধার করে আহত লোকজনক, মানে কোন হব পারে দুর্বৃত্ত সেটা একটা রহস্যর বিষয়। হয় স্যার, সেই কথাখিনি বিবরণ দিবলৈ উল্লেখ করেছো। প্রাঞ্জল প্রথমতে উল্লেখ করেছে বাহনখন আছে দীপ্তি ডেকার নামত, কিন্তু যেটো এন্ট্রি পয়েন্ট লিখিছে পঙ্কজ কলিতা, দেড় বজাত প্রবেশ করেছিল বাহনখন, অকলে প্রবেশ করেছিল, কোন কোন লোক আছিল সেয়া এই মুহূর্তে ডাঙর প্রশ্ন হয়েছে, যে লগত কোনোবা গৈছিল যদি কিবা পরিকল্পনা লৈ গৈছিল নাকি হত্যাকাণ্ড করার বাবে। কিন্তু আরক্ষী আর বন বিভাগের লোকের সঙ্গে যেটা আমি যোগাযোগ করলো কিছু সময় পূর্বে যিসকলে নামি আহিছে উল্লেখ করেছে যে যদিও চুরিরে তেখেতসকলে প্রারম্ভিক পর্যায়ত কৈছিল হয়তো সেয়া পিস্তলের গুড়ি হব পাৰে বুলি উল্লেখ করেছে, যেহেতু এজন তললৈকে জঁপিয়াই দিছে সেইভাবে তেওঁ সংকটজনক অবস্থালৈকে গৈছে বা মারি পিনে পেলাই দিব পারে হেনে ধরনের সন্দেহ ব্যক্ত করেছে। যেহেতু গোটেই ঘটনা আরক্ষী যেটা উচ্চস্তর বিষয়াসকল ইতিমধ্যে ভিতর ভাগলৈকে প্রবেশ করেছে যে মৃতদেহ, গোটেইখিনি বিষয় এটা রহস্যর আবর্তত সোমাই পড়েছে। উৎপল, ধন্যবাদ জানাইছো, কিছু ভাষ্য আছে সেই ভাষ্য আমি শুনাই লৈছো। মানে কোনোবাই এটা মানে এটা মার্ডার কেছে নে পাই গাড়িখন, এই ড্রাইভারজন তাতে সিটতে এটা মানে এনে স্পট হয়ে আছে আর পেটত কিবা অলপ গুলিয়া না হানছে না জানো সেটাই আর কেজন মানুষ দুজন আছে। গড়ভঙ্গার এগারী বন বিষয়া বিপ্লব কুমার মেধি ডাঙরিয়া আমার সঙ্গে ফোন লাইনত আছে। ডাঙরিয়া, আপনার আমার বাতর মাজ স্বাগত জানাইছো, অধিক তথ্য বিচারিছো আপনার কি হয়েছিল আসলতে। হয়, মই কব বিচাৰিছো যে আমি আমার এই পাবলিকৰ পৰা খবর এটা পালো যে এটা দুর্ঘটনা হয়েছিল, তারপর আমি ততাতে আমার আর আমার মানে বনকর্মী এটা মানে সক্রিয় দল এটা আহিলো, আহি কিনে আমি দেখা পালো যে এটা অন দা স্পট গাড়িখনের যেটা ড্রাইভিং সিটত বহি আছে এজন মানে অলরেডি মৃত্যু হয়েছে, আর এজন মানে অল্প জঙ্গলের পর তললৈ নামি যাওয়া ঠাইত মানে কেকায় বেকায় আছে, তার বহু মানুষ মানে 30 জন মানুষ আবরি ধরে আছে মানে রাস্তার উপর পর চাই আছে, কোনো মানে স্পর্শ করা নাই, আমার খবর দিলে সেইজন আছে। আমি ততাতে স্থানীয় লোকর এজন আর আমার বনকর্মী দলে তার উঠাই কিনে আমার উর্ধতম কর্তৃপক্ষের কথাটা আমি জানালো, জানার পিছত আর তখেতে কলে ঠিক আছে মানুষজন বসার কারণে চেষ্টা এটা করব লাগে, আর আমার উর্ধতম কর্তৃপক্ষ আর প্রশাসনের পুলিশ প্রশাসনের যোগাযোগ করলে তারপর আমি মানুষজন তারপর উঠাই কিনে রাস্তালে উঠাই দিল, হয়তো মানুষজন মৃত্যু হলে আমি আনার কারণে মানুষজন বাঁচিলে কমসে কম। তারপর এম্বুলেন্স ডাঙরিয়া, আঘাত তো কি হর গুলির আঘাত বলে কোয়া হয়েছে, আপনাদের কি অনুমান করেছে? তার গুলি লগা নাই, যিজন আমি মানে উদ্ধার করেছো মানে জীবিত অবস্থাত, কিন্তু মৃত মানুষজন আমি এতিয়ালৈ মানে স্পর্শ করা নাই কারণ অল্প অসুবিধা আছে, তো গতি আমি মেইনলি আমি গুরুত্ব দিছো যিজন মানে বাঁচি আছে সেইজনক বসার চেষ্টা এটা করেছো। কোনে এই কাম করব পারে, সন্দেহর আবরত কেনে লোক থাকিব পারে, আর গড়ভঙ্গা বনাঞ্চল যেহেতু আপনাদের বন বিষয়াসকলে টহল দি থাকে, তাত কোনে এনে ধরনের কাম করবলৈ সাহস পালে?
এতিয়া বিশেষকৈ আমাৰ ইজন এজন ইজন ব্যক্তিক লৈ যোৱা হ'ল, তেখেতসকলক এতিয়া আপোনাৰ এইটো এক্সেল কেয়াৰলৈ মানে প্ৰেৰণ কৰা হৈছে। তেখেত মানে নিশ্চিন্তৰূপে বাচিব যাওক, মানে মোৰ মানে 90% আশা আছে আৰু। গতিকে তেখেতৰ পৰা গোটেইখিনি তথ্য আহিব। মোৰ এটা সন্দেহ হৈছে, হয়তো গাড়ীখনৰ লগত 3-4 জনমান যুৱক আহিছিল নেকি, আৰু সিহঁতৰ ভিতৰত এতিয়া আমি দুজনহে পাইছো নে আৰু কোনোবা আছিল? এতিয়াও আমাৰ পুলিচ প্ৰশাসন আৰু আমাৰ বন বিভাগৰ মানে গোটেই মানুহ মানে জংগলবিলাকত বিচাৰি আছে, মানে হয়তো আৰু কোনোবা থাকিবও পাৰে। আৰু হয়তো গুলিৰো এইটো আমি শব্দ শুনা নাছিলো, তথাপিও তেনেকুৱা যদি ওচৰৰ পৰা মাৰিছে তেনেকুৱা থাকিব পাৰে, ন' ডাউট। কিন্তু হয়তো চুৰিৰ আঘাতো এটা মানে হেৰি পোৱা গৈছে, গতিকে এতিয়াও আমি মানে জংঘলত আমি মানে আৰু কোনোবা লোক আছে নেকি তেনেকুৱা আঘাতপ্ৰাপ্ত হৈ যায়, মিছাৰ ফচাৰ কৰি চলা হৈছে, আৰু যিজন আহত হৈছে সেইজনলৈ আমাৰ ধন্যবাদ জনাইছো এইখিনি তথ্যৰ বাবে। কিন্তু আমি এই সমগ্ৰ বিষয়টোত স্বাভাৱিকতে অধিক তদন্তৰ যিহেতু প্ৰয়োজন হ'ব, পৰৱৰ্তী সময়ত আকৌ আপোনাৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম। আৰু এই মুহূৰ্তত পুনৰ আপোনালোকক সোণাপুৰৰ কচুতলীৰ শেহতীয়া আপডেট জনাবলৈ বিচাৰিম। বেদখলকাৰীয়ে পৰিকল্পিতভাৱে আজি আক্ৰমণ কৰিছিলে আৰু যি ডাল আঠিলৈ ওলাই জোংলৈ ওলাই আক্ৰমণ কৰিছিলে, এতিয়াও চেপা উত্তেজনা অব্যাহত আছে। সেই আক্ৰমণ হৈছিলে আৰক্ষীৰ ওপৰত, প্ৰশাসনৰ ওপৰত, দণ্ডাধীশ পৰ্যন্ত আক্ৰমণৰ পৰা সাৰি যোৱা নাছিলে সোণাপুৰৰ কচুতলীত। মুঠৰ ওপৰত এই যি দুটামান দিন হৈ গ'ল ঠিকে থাকে গোটেই উচ্ছেদ অভিযান, যিহেতু তাত সেয়া জনগোষ্ঠীয় আৱেষ্টনী বা তাত আচলতে ট্ৰাইবেল বেল্ট, তাত এই ধৰণে বসতি স্থাপন কৰি লৈছিলে, প্ৰায় 150 পৰিয়ালে তাত 100 বিঘামান মাটি দখল কৰি লৈছিলে, পকীঘৰ সাজি লৈছিলে। গোটেইখিনি ঘটনা যেতিয়া প্ৰশাসনৰ লোকে তাত উচ্ছেদ কৰিবলৈ গ'ল, সেই মাটি মুকলি কৰিবলৈ গ'ল, সেই মাটিৰ পৰা বেদখল সম্পূৰ্ণভাৱে মুকলি কৰিবলৈ গ'ল, তেতিয়া আৰক্ষীৰ দলৰ ওপৰত, প্ৰশাসনৰ দলৰ ওপৰত জঁপিয়াই পৰিছিলে এই আক্ৰমণকাৰীসকল। ইয়াৰ মাজত কোন আছে, কোনোবা বাহিৰৰ পৰা আহিল নেকি, আক্ৰমণকাৰীসকলৰ ভিতৰত সোমাই পৰিল নেকি, এই ধৰণৰ বিভিন্নটা প্ৰশ্ন এতিয়া উত্থাপন হৈছে। সন্দেহ বহু ধৰণেৰে হয় যে পৰিকল্পিত হৈছিলে, যিধৰণে আক্ৰমণ হ'ল, একে সময়তে আক্ৰমণ হ'ল, আৰক্ষীৰ কেইবাগৰাকীও হাবিলদাৰৰ পৰা আৰম্ভ কৰি কেইবাগৰাকীও আৰক্ষীৰ জোৱান আঘাতপ্ৰাপ্ত হৈছে, মহিলা আৰক্ষীৰ গাত আঘাত দেখা গৈছে, এনে পৰিপ্ৰেক্ষিতত এই প্ৰশ্নটো আছে যে ইয়াত পৰিকল্পিত আৰু সম্পূৰ্ণকৈ পৰিকল্পিতভাৱে এই যে আক্ৰমণৰ ঘটনাটো সংঘটিত কৰিলে, ইয়াৰ আঁৰত কোন? আৰক্ষীৰ গাড়ীলৈ শিলগুটি নিক্ষেপ কৰিছে, দুখনমান গাড়ীৰ সম্পূৰ্ণৰূপে আইনা ভাঙি পেলোৱা হৈছে। উচ্ছেদক লৈ সোণাপুৰৰ কচুতলীত এতিয়া উত্তপ্ত পৰিস্থিতি, আনকি ৰেলপথত অৱৰোধ কৰিবলৈ ওলাই আহিছিলে, উচ্ছেদ চলাবলৈ যোৱা আৰক্ষীৰ ওপৰত বেদখলকাৰীয়ে আক্ৰমণ যেতিয়া আৰম্ভ কৰিলে, মুহূৰ্ততে পৰিস্থিতি উত্তপ্ত হৈ পৰে, আৰক্ষীয়ে তাৰপিছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে শূন্যলৈ গুলী চালনা কৰিবলগীয়া বাধ্য হয়, কিয়নো আৰক্ষীৰ ওপৰত জঁপিয়াই পৰিছিলে আৰক্ষী। তাৰ পৰা আনকি যেতিয়া আৰক্ষীয়ে গুলী কৰিছিলে, তাত সেই আৰক্ষীৰ গুলী চালনা দুজন বেদখলকাৰী নিহত হৈছে, এজন হাইদৰ আলী আৰু এজন জুৱাহিদ আলী, দুয়োজনৰ মৃত্যু ঘটিছে চিকিৎসালয়ত। চিকিৎসালয়লৈ লৈ যোৱা হৈছিলে, লাঠিলৈ ওলাই আহিছিলে, দালৈ ওলাই আহিছে, লাঠি দা জোং লৈ আৰক্ষীৰ ওপৰত পৰিকল্পিতভাৱে আক্ৰমণ কৰিছিলে এই বেদখলকাৰীসকলে। আৰু এই মুহূৰ্তত আমি এই গোটেই পৰিস্থিতি সম্পৰ্কে আমি আমাৰ সতীৰ্থ মৌচম বৈশ্যৰ পৰা অধিক জানিম। মৌচম, এতিয়া পৰিস্থিতি কেনেকুৱা তাত, কি দেখা গৈছে তাত, কিয়নো নিশা নামি আহিছে, অন্ধকাৰ হৈ পৰিছে? হয়, নিশাৰ অন্ধকাৰ হৈ আহিছে, কিন্তু বৰ্তমানো এই যি পৰিস্থিতি নিয়ন্ত্ৰণাধীন যদিও আচলতে আৰক্ষী বৰ্তমানো সষ্টম হৈ আছে। আমি দেখুৱাবলৈ চেষ্টা কৰিম, এইসকল আৰক্ষী বৰ্তমানো এই অঞ্চলত আচলতে টহল দি আছে বা তেওঁলোকে নিয়ন্ত্ৰণত ৰাখিবলৈ চেষ্টা কৰিছে। উচ্চপদস্থ আৰক্ষী বিষয়া আহ যাহ চলি আছে, কেইবাগৰাকীও বিষয়া আহিছে, উচ্চপদস্থ বিষয়া, দণ্ডাধীশ পৰ্যায়ৰ বিষয়া আছে, যি অতিৰিক্ত উপায়ুক্ত ঘটনাস্থলীত বৰ্তমান উপস্থিত আছে, আৰু এক চেপা উত্তেজনা বৰ্তমানে বিৰাজ কৰিছে, কিয়নো দুজনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে আৰক্ষীৰ লোকো যথেষ্ট সংখ্যক আহত হৈছে। মহানগৰী উপ আৰক্ষী আয়ুক্তগৰাকীও আহত হোৱা দেখিবলৈ পোৱা গৈছে, লগতে মহিলা আৰক্ষী কনষ্টেবলো আচলতে আহত হৈছে এই ঘটনাত। আৰু সমগ্ৰ ঘটনাত আচলতে অঞ্চলজুৰি এক তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে, আৰু বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণাধীন আৰু আৰক্ষী বৰ্তমানো ঘটনাস্থলীত উপস্থিত আছে। অধিক অতিৰিক্ত আৰক্ষী কেইবাটাও বাহিনী বৰ্তমানো ঘটনাস্থলীত মোতায়েন কৰা হৈছে। আৰক্ষীৰ লোক, ভালেখিনি আৰক্ষীৰ লোক আঘাতপ্ৰাপ্ত হৈছে বা আৰক্ষীৰ ওপৰত যিধৰণে আচলতে পৰিকল্পিতভাৱে আক্ৰমণ হৈছিলে, এই অবৈধ যিখিনি বেদখল কৰি আছিলে সেয়া ট্ৰাইবেল বেল্ট, কিন্তু তাত আচলতে 100 বিঘামান মাটি 150টামান পৰিয়ালে যিধৰণে তাত বসতি স্থাপন কৰি লৈছিলে, উচ্ছেদ কৰাৰ লগালগ যিটো আক্ৰমণ হ'ল, প্ৰথম অৱস্থাত সকলো ঠিকেই আছিলে, কিন্তু হঠাৎ এই যিটো পৰিকল্পিত আক্ৰমণ, ইয়াৰ আঁৰত কি আচলতে? হয় গীতাশ্ৰী, নিশ্চয়কৈ ক'ব লাগিব। আমি পূৰ্বতে উল্লেখ কৰিছোঁ যে এই যি পথটো আছে, এই পথেৰে চন্দ্ৰপুৰ হৈ বৰবিলাৰে প্ৰৱেশ কৰিছিল 4খনকৈ বাহন।
ট্ৰেক্টৰ আহিছিলে আৰু ট্ৰেক্টৰ ৰেডিমেড ঘৰ বনোৱা সামগ্ৰীসমূহ লৈ আহিছিলে। সেই সামগ্ৰীসমূহ স্থানীয় ৰাইজে জব্দ কৰিছিল বা ধৰিছিল, তাৰপিছত স্থানীয় সোণাপুৰ আৰক্ষীক গতাই দিছিল, তাৰপিছত আৰক্ষীয়ে এজাহাৰ দাখিল কৰিছিল, তাৰপিছত প্ৰশাসনে ইয়াত তদন্ত কৰিছিল বা স্থানীয় দল সংগঠনে দাবী জনাইছিল যে তদন্ত হ'ব লাগে এই ঘটনাৰ, তাৰপিছত তদন্ত কৰিছিল, তদন্ত কৰি তেওঁলোকে পাইছিল যে সম্পৰ্ক ৰক্ষা কৰা, যে অনুপ্ৰৱেশকাৰীক সহায় সহযোগ কৰা সেই ঘৰকেইটা, সেই লোকসকলৰ ঘৰকেইটা ভাঙি দিয়া হৈছিল। তাৰপিছত স্থানীয় দল সংগঠনে পুনৰ দাবী জনাইছিল যে জনজাতি আৱেষ্টনীৰ যিসমূহ ভূমি বেদখলকৃত হৈ আছে বা অবৈধভাৱে বেদখল হৈ আছে বা চৰকাৰী যিসমূহ গেজিং ৰিজাৰ্ভ আছে সেই ভূমিসমূহ অবৈধভাৱে বেদখল কৰা হৈছে, সেইসমূহত উচ্ছেদ চলাব লাগে। আৰু তেনে তাৰ পাছত আচলতে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছিল, প্ৰশাসনে পুংখানুপুংখভাৱে আচলতে প্ৰতি ঘৰ লোকৰ ঘৰত গৈ বা অঞ্চল জুৰি আচলতে এক জৰীপ চলাই মুঠতে এই সমগ্ৰ ঘটনাক্ৰমত এতিয়া বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে। আমি পৰৱৰ্তী সময়ত আকৌ যোগাযোগ স্থাপন কৰিম। এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। ইফালে সোণাপুৰৰ উচ্ছেদস্থলীত নিউজ এইটিনৰ সাংবাদিকৰ মহানুভৱতা। নিউজ এইটিনৰ সাংবাদিকে উদ্ধাৰ কৰিলে গুৰুতৰভাৱে আহত এজন লোকক। মূৰত আঘাত পোৱা লোকজনক উদ্ধাৰ কৰিলে নিউজ এইটিনৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আৰু সতীৰ্থ মৌচুম বৈশ্যই। লোকজনক উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণৰ ব্যৱস্থাও কৰে সাংবাদিক দুগৰাকীয়ে। ইয়াৰ দৃশ্য দেখুৱাইছোঁ সোণাপুৰৰ উচ্ছেদস্থলীত নিউজ এইটিনৰ সাংবাদিকৰ এই মহানুভৱতা। নিউজ এইটিনৰ সাংবাদিকে উদ্ধাৰ কৰিলে গুৰুতৰভাৱে আহত এজন লোকক। মূৰত আঘাত পোৱা লোকজনক উদ্ধাৰ কৰিলে নিউজ এইটিনৰ সাংবাদিক বলেন ভট্টাচাৰ্য আৰু মৌচুম বৈশ্যই। লোকজনক উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণৰ ব্যৱস্থা কৰে সাংবাদিক দুগৰাকীয়ে। দহ দিনীয়া অজ্ঞাতবাসৰ পিছত নাটকীয়ভাৱে আত্মসমৰ্পণ কৰিলে চুমি বৰা আৰু তাৰ্কিক বৰাই। আৰক্ষীয়ে সাত দিনৰ জিম্মাত বিচৰা চুমি তাৰ্কিকক পাঁচ দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে ন্যায়ালয়ে। চুমিক ৰাখিবলৈ মহিলা লকআপৰ ভিতৰত চলিল চাফাই অভিযান। ডিব্ৰুগড়ৰ পৰা ডুবাইলৈ উৰি ফুৰা চুমি, ভুল উন্থিত হৈ সৰি পৰিল ডিব্ৰুগড়ৰ লকআপত। বিশ্বৰ সবাতোকৈ সুউচ্চ বুৰ্জ খালিফাত বিশালৰ ফাকিৰ ধনেৰে বিলাসী শোৱনি কোঠাত চুমিয়ে কটাইছিল ১৯ লাখ টকীয়া ৰাতি। সেইগৰাকী চুমিৰ বাবে চাফা কৰা হৈছে ডিব্ৰুগড় সদৰ থানাৰ ধূলি বালিৰে ভৰা মহিলা লকআপৰ কক্ষ। ডিব্ৰুগড় আৰক্ষী থানাৰ এই মহিলা লকআপত অতি কমেও পাঁচটা দিন থাকিব লাগিব ট্ৰেডিং ফ্ৰডষ্টাৰ বিশাল ফুকনৰ পাতি লোৱা ভগ্নী চুমি বৰা। কাষৰে লকআপত থাকিব চুমি বৰাৰ স্বামী তাৰ্কিক বৰা। বৃহস্পতিবাৰে ডিব্ৰুগড় আদালতত হাজিৰ কৰোৱাৰ পিছত পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত অৰ্পণ কৰে লুকাই থকা চুমি বৰা আৰু স্বামী তাৰ্কিক বৰা। চুমি বৰা আৰু তাৰ্কিক বৰাৰ যি লুকা ভাকু খেল এই মুহূৰ্তত কিন্তু শেষ হৈ পৰিছে আজি পুৱাৰ ভাগত। আজি পুৱাৰ ভাগত জি পি সিঙে অসম আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীয়ে কৈছে দ্য গেম ইজ অভাৰ ফৰ দেম। এই কথা কোৱাৰ পাছতে আছে তেওঁ এখন ফটো দিছে চুমি তাৰ্কিকৰ মুখখন ব্লাৰ কৰি দিছে। বুধবাৰলৈকে চুমিৰ ভাগ্যত আছিল বিলাসী শয়ন কক্ষ। ধন বল আৰু ৰাজনৈতিক বলৰ সুযোগত দহ দিনে আৰক্ষীৰ জালত নপৰা এই দম্পতীক হেনো সদৰ থানালৈ অনাৰ আগ মুহূৰ্তলৈকে আৰক্ষীয়ে দিছিল বিশেষ আতিথ্য ডিব্ৰুগড়ৰ প্ৰসিদ্ধ জিমখানা ক্লাবৰ ২১ নম্বৰ কোঠা। এই সুসজ্জিত কোঠাত চুমিক আশ্ৰয় দিয়া হৈছিল। আনকি বেছি গৰম লগাৰ বাবে চুমিৰ আবদাৰত ২১ নম্বৰৰ পৰা সলাই দিয়া হৈছিল ২৪ নম্বৰ কোঠালৈ। কিন্তু ইমান সুবিধা কোনে বন্দোবস্ত কৰি দিছিল? নিমাত আৰক্ষী, নিমাত জিমখানা কৰ্তৃপক্ষও। জেছিম আহমেদ আৰু উপাসনা বৰুৱা গোস্বামীৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কিন্তু সমান্তৰালভাৱে এতিয়া আইনী যুঁজখনো চলিব আৰু সেই আইনী যুঁজখনৰ বাবে চুমি তাৰ্কিকে অধিবক্তাৰ সৈতেও কথা পাতিছে। অধিবক্তা ইতিমধ্যে ডিব্ৰুগড়লৈ ৰাওনা হৈছে, ডিব্ৰুগড়ত গৈ উপস্থিত হৈছে। অধিবক্তাৰো কিছু ভাষ্য আছে, সেই ভাষ্য আমি শুনাব বিচাৰিম। আজি এটা পুলিচ ৰিমাণ্ডৰ এটা হেৰিং হ'ল। অনবেল ছেশ্যন জাজে হেৰিং কৰাৰ পিছত ফাইভ ডেজ পুলিচ ৰিমাণ্ড দিয়া হ'ল। কেইদিনৰ কাৰণে? সাত দিন, ছেভেন ডেজ। কেইদিনৰ কাৰণে দিছে? পাঁচ দিন, পাঁচ দিন, ফাইভ ডেজ কাৰণে। ঠিক আছে, মানে সোতৰ তাৰিখ সিহঁতক আকৌ প্ৰডিউচ কৰিব কৈছে অন অফ বিফৰ ছেভেন ডেজ, মানে সিহঁতৰ ওপৰত আছে।
যিমতে এটা ইনভেষ্টমেণ্ট দরকার হলে 17 তারিখলে থব আগতে আনি কি কি ধারা লগাইছে কব কইব এটো আপনা বিএনএস 316618 আর আপনার যেটু বেনিং অফ যেটু এক আছে যে তার 21 23 ডিব্রুগড় পি এস কেস নম্বর 352/24 খবৰৰ ধাৰা আমি অব্যাহত ৰাখিম সময় এটা বিৰতিৰ।